ইউটিউব চেনেললৈ স্বাগতম জানাইছোঁ। আৰু মই এতিয়া ঘৰত আহিছোঁ, দেখিছেনে এই মই মানে কেনেকৈ মানে কি বুলি ক'ম, কি ঘূৰালি ঘূৰি ফুৰো মই নিজেও নাজানো। এতিয়া গুৱাহাটীৰ পৰা জাষ্ট মই আহি পাইছোঁ অকণমান আগতে, চাগে 2টামান বজাত মই ওলাই দিছিলোঁ তাৰ পৰা অফিচৰ পৰা বাহিৰে, আৰু চাগে 5টামান বজাত পালোহি আৰু, কাৰণ আজি আছে আমাৰ ঘৰত নাৰায়ণ পূজা। নাহোকে হঠাৎ 1টামান বজাত মানে থিৰাং কৰিলোঁ যাওঁ, মানে ঘৰৰ মায়ামোহৰ কথা কি ক'ম আৰু, বছৰত এবাৰে আহে নাৰায়ণ পূজা, চ' ইমান মিছ কৰিছোঁ। গতিকে হুৰমূৰকে আৰু আকৌ কালি পুৱা অফিচ পোৱাকৈ মই ভিনদেউৰ লগত গুচি যাম, যিহেতু তেওঁ যাব। গতিকে ইমান কষ্ট মাত্ৰ কেইটামান ঘণ্টাৰ কাৰণে হ'লেও ঘৰলৈ আহিছোঁ, এৰিব নোৱাৰি নিজৰ ঘৰৰ পূজা। চ' এনেকৈ আহিলোঁ আৰু ভিডিঅ' এটা বনালোঁ, ভিডিঅ' বনাই আহি আছোঁ বাৰু মই, কিন্তু ফৰ্মেলি ষ্টাৰ্ট কৰা নাছিলোঁ। চ' ইয়া ব'লক ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ। অফিচৰ পৰা বাহিৰে পূজাৰ দিনাখনে, মানে যিহেতু নাৰায়ণ পূজা, আমাৰ নাৰায়ণ পূজা ৰাতিহে হয়, আৰু মই দিনত এয়া 2টা-2.30 বজাত অফিচৰ পৰা বাহিৰে ঘৰলৈ বুলি ওলাই দিছোঁ। আৰু এয়া আদাবাৰীত এয়া মিছাল খাইছোঁ যিটো সদায় খাওঁ। চ' এতিয়া ঘৰলৈ যাওঁ আৰু এয়া ৰাইজৰ দুখ কষ্ট ভাগৰ লক্ষ্য কৰক। ইমান কষ্টত মানে পুৱাই উঠিছিলোঁ, উঠি অফিচ কৰিছিলোঁ, তাৰপৰা বাহিৰে আৰু মনটো মোৰ দুখো লাগি আছিলে, মই কান্দিছিলোঁ দেই, কিবা এটা কথাত মোৰ মনটো বেয়াও লাগিছিলে। আৰু সেনেকৈ দুখৰ ভাগৰে আহিলোঁ ঘৰলৈ আৰু ফাইনেলি এয়া মংগললৈ পালোঁ, এন্ধাৰ নহওঁতেই পাইছোঁ, কিন্তু ঘৰ পাওঁতে এন্ধাৰ হ'ল যিহেতু মংগলৰ অকণমান ৰখে। চ' ইয়া ঘৰ পাই গ'লোঁ, ইয়াৰ সমান সুখ ক'তো নাই। মাম্মি গাধু গাধু মৰিলে দেখোন গাইছ এই ৰাতিখন। হাই ব্লগাৰ আহিছোঁ, হাই খুৰা মন্তি গ'ল। অ'কে চ' পূজা গ'য়িং অন, মই এতিয়া চবৰে ক্ৰাছ মন্তিক না। এইটো আমাৰ এইবিলাক ফুটুৱাবিলাক আমাৰ ঘৰতে থাকে। এই কেম আছে তাক, তাই কেম আছে তই, অহিয়া মাৰ তাক, তাক মাৰ, তাক মাৰ, মই দিছো দেখিলে, সঁচাই মাৰবা দিছো। সি কৈছে যে নহা কথা আছিল, দেখোন মোৰ ঘৰ মই আহিছো, মোৰ কথা, সিটো আৰু আমাৰ ঘৰতে থাকে, কাম বন্ধ নাই তাৰ, হাৰামী। চ' গাইজ, গা পা ধুই উঠি অকণমান পূজাৰ এটেৰ এটা লৈ ললো, কুৰ্তি পিন্ধিছো, এয়া বেচলো, হা বেচ, তোমালোকৰ বহুত দিন ভিডিঅ' নাই চোৱা, দিয়া নাযাবা, মই যাম হয়নে, মোৰ মানে অকণমান সময় ঘৰৰ পৰা বাহিৰত থাকিয়ে মানে বিয়া হ'লে কি হ'ব তাকে ভাবি ট্ৰেজেডি হৈ গ'ল। ইয়াতহে পূজা ব্লগ মেজত থা, এ চাহ বনাই আছে, চাহ খাম তাৰ আগতে মই অলপ সেৱা চেৱা লৈ আহিম। আৰু এয়া দুপৰীয়া দৃশ্য, বেচলো ৰাণীয়ে অকণমান চুট কৰি ৰাখিছিলে ভোক বনাই থকা অৱস্থাত, আৰু আপাৰ আছে মোৰ ফালে ঘোল বুলি কয়, আমি কওঁ ভোক, আৰু এইটো বহুতৰে প্ৰিয়, আৰু এইটো কেনেকৈ বনোৱা হয় মই যোৱাবাৰ নাৰায়ণ পূজাটো দেখুৱাইছিলোঁ যেনিবা। চ' তাই এইখিনি চুট কৰি ৰাখিছিলে, কল চল তাৰপৰা জুচ ৰখা হৈছে, এই আৰু এনেকৈ বনাই থৈছিলে মানে তাই, সেইটো তাকে এড কৰি দিলোঁ আৰু এয়া মাতো ক'লোঁ। মই হৈছোঁ এখন ঘৰৰ কেমেৰামেন, চৰি অ'মেন, গম পাইনে আপুনি, গম নাপায় যদি গম লৈ লওক, এওঁ চব জানে, মই হৈছোঁ কেমেৰা কৰি থকা মানুহ। আৰু এটা হাই বেবছ,
আহিয়ে কামত লাগি গৈছোঁ, ইমান কামিলা মই। নমা, মই আহিয়ে কামত লাগি গৈছোঁ, চাওকচোন এইবোৰ মই চুইচ বগাই আছোঁ চাহত দি পেলাই, এইপিনে পূজা চলি আছে। চ' এয়া মই ভগাই আছোঁ, মানে কি কৰিলোঁ কি কৰিলোঁ বাৰু, ভগালোঁ, অলপ পিছত ছাৰ্ভ কৰিম। হা হা, বেচলো ৰাণীক চাওক, টোপনি আছে। এইটো মেইন মানুহ দেই পুকুলু। আই বুদা, সৰি মিতুদা, অ মিতুদা চাওঁ একবাৰ, ডাঙৰ ডাঙৰ ভাইয়া। অ' মই দেখোন মেইন বস্তুটো দেখুৱা নাই, মই এতিয়া হেৰি দেখুৱাম। কেৰি কি হ'ল, এয়া কি, এয়া ভাত বহাই দিছা, এয়া ভাত বহাইছে আৰু এয়া বেঙেন ফ্ৰাই বেচন দি, আৰু বাকীগিলা হ'ল চব আছে, দালি পনীৰ যিহেতু নিৰামিষ। এয়া কি আছে, এই এইটো চব্জি মেইন, কি মস্তি লাগে খাই, দেখো চাওঁ সেইটো, দেখি দিয়কচোন এইটো পনীৰ যিহেতু নিৰামিষ, এইটো বস্তু মেইন, হয়নে খুৰা, মই তিন পিচমান খাম। এইখিনিয়ে মানুহ আৰু ঘৰৰে। হাই, ওহো দুয়োনে ভাই বেহেন, টুইনিং কৰি কৰি বেটায়ে, এইখন সম্পত্তি আমাৰ বুবু শৰ্মাৰ সম্পত্তি, মোক চব মানে কৈছে, কৈছে এটাৰ কাৰণে বোলে ৰিজাৰ্ভ কৰি থৈছে, কাৰ কাৰণে ৰিজাৰ্ভ কৰি থৈছে, অ' দেয়া বৌ অহাৰ লগে লগে বোলে কেমেৰাটো জিলিকি গ'ল, মানে ইমান সময় ক'লে মানুহবিলাকক দেখাই আছিলোঁ। অ' স্মৃতিদাই বোলে লাল চাহ খায়, গাইছেতো মোতকৈও অসকল, মোতকৈও অসকল। অ মিতুদা, মিতুদা হাই কো, নমস্কাৰ দি, দে আৰ মাই ফেভৰেট কাপল, দাদা বৌ, মানুহ হৈছে আৰু অলপ কিছু, এইবিলাক আমাৰ ছাৰ। ইয়াক অলপ জুবিনদা নিচিনা লাগে নাই, কওকচোন, সঁচাকৈ লাগে, আজি জুবিনদা 50 বছৰ বাৰ্থডে আছিল, 50 বছৰীয়া। মন্তি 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 গাইছ, মন্তি, অ' গড, মন মন, ই নোলাই নাই, মনে মনে ওলাই আছে, হাৰামীটো সি গমেই পোৱা নাই, ভাল লাগিছে, তই দিছা মোক সুধিবি এটা ভালে ভালে, ইয়ে ই মনক এইটো চুৱেটাৰ দিছে মোক একো দিয়া, অ' এইটো আমাৰ বুবু শৰ্মা চাওক চাওক, বুবু শৰ্মা বেয়া ছাৰ্ভ কৰি আছে, মন্তিক বেয়া দেখাইছোঁ, মন্তি বেচাৰ, ই মন্তি চাই লওক চাই লওক, যাওক যাওক, এই মেইন বস্তু, ই এইটো মই ভাল এটা চাই খামেই পাপা, এইটো খাম পকাটো, বা মন্তি বিচাৰা, মন্তি গমে নাপায় মই তাক শ্বুট কৰি আছো, অ মন কলি যা, গম পোৱা নাই, ধুনু বিভাগত কি দিয়, আৰু এয়া প্ৰসাদ ৰেডি খোৱা, মই খাম মান টেঙা আঙুৰটো, আমেন, এইটো মেইন বস্তু, অহন কা পূজা, কাৰ পূজা, কি খাইছা, আপেল, ভালকে কোৱা, আৰু এয়া কি হ'ল, বুট, বুট শেষ নেকি, আমাৰ টুকুলুৱে আনিছে মেইন বস্তু, টুকুলি ইজ লাভ, একমাত্ৰ টুকুলুৱে মোক গালি নাপাৰে, বাকী চবে মোক গালি পাৰে, গাইছ হেই চোতালতে বহি খাই দিওঁ আৰু, অ' বৌ আহক, আপোনাৰ কাৰণে জাগা ৰাখিছোঁ,
এইটো ও পুরো একদম মিতুদার ফন্টা ফন্টিকা রাখিছো ইস দুশমনে ভাত দিলি বা হজম হয় না নহয় কি দুশমন হয় মোর হজম বা হয় না নহয় ভাত বাস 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 সেকেন্ড দুশমনে দিলে বা হজম হয় না নহয় দিছো দিছো লুক তো দিছো দেখিছে লুক দেখিছে বৌ আপনার জায়গা রাখার কারণে ধন্যবাদ দিও বাইদেবে মই নিজত তো রাখা নাই মাতি মাতি বহিছি এইটো তিনটা লৈছো লা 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 তুমি কেইটা লৈছা ও বুদা কে পিস বুদা কিবা লাগবো না আজি আজি তুমি নন ভেজ নাই ন আজি একো নাই আজি বুবুদাৰ সাম্ৰাজ্যখন কি লাগে মই এইখিনি মই খামে এইখিনি মই খাম এই তিনটা পকৰ অকে আক্ৰমণ নেকি আক্ৰমণ পৰে খাই হ'ল এতিয়া অলপ বহিছে আৰু ও হুন দেহা হাই হাই কোৱা পূজা শেষ সব গল সি এতিয়া আমার ঘর আছে চাও দেখিছে বেজনী মানে তোর নিজের ঘর নাই সব বর্মার ঘর বর্মার ঘর নে মোর ঘর সব গল কি আছে ও রিয়েলি আমি বিয়া হয়ে গেলে যে ঘর সি চাব লাগিব সব গল জানে না রাইস ইয়া থাকা কি দরকার মন্দির সি জানে আর আহ আহ The next day. Jan! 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 Jan, good morning, Gua! Good morning, Gua! Oh, my God! ভাল লাগা নাই পনির খাই দে ও জান মোর লগত গুহাটি যাবা নে আয়ো না যাও এতে থাকিম চাও তুমি এতে থাকিবা নেকি সদায় তুমি সদায় ককা লগতে থাকিবা নেকি শুন হ্যালো এভরিওয়ান আহা মন ভিডিও বনাবা মোর লগত এতিয়া সময় হয়েছে 8টা বাজাত আহি পোৱা 12 ঘণ্টা হোৱা নাছিল অঁ মই এতিয়া যামেই চ' ভিনদেউৰ লগতে যাম আৰু মই ডিৰেক্ট পোৱাকৈ যাম আৰু কামত তাৰপিছত এয়াই আৰু বহুত স্কেৰচিটি হৈছে সময়ৰ ফ্ৰী টাইমৰ একচুৱেলি ফ্ৰী টাইমৰ তাৰপিছত আৰু বন্ধ যিকেইদিন পাওঁ এদিন গ'লোঁ বজাৰ বিয়া এনেকৈ হৈছে এইবাৰ দেওবাৰটোত মই ক'তো নাযাওঁ কেৱল শুই থাকিম আৰু আৰু এ জান হাই কোৱা ভালকৈ ভালকে হাই কোৱা আকচোন ফুটা চুটা লগাই অ হাই এনেকুৱা পৰিবা কিন্তু তই কেনে জানা নিজৰ ঘৰত এইটো চাওক নিজৰ ঘৰত নাযায় দেখিছে এইটো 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 কলা ভিনদেউৰ লগতে 2-2.5 ঘণ্টাই স্কুটিত গুৱাহাটী পালোঁ তাৰপৰা কামত ডিৰেক্ট সোমালোঁ আৰু এয়া লাঞ্চ টাইমত মই আলু চাট খাবলৈ আহোঁ মই বহুত খকুৱা হয় মই বহুত ভাল পাওঁ এইটো খাই পেলাই আৰু মই খোৱাৰ নামত যে কিমান এইবোৰ খোৱাৰ নামত যে মই দিনটোত কিমান খৰচ কৰোঁ মই নিজেও নাজানো এই ইটো খাওঁ সিটো খাওঁ সিটো খাওঁ সিটো খাওঁ চ' এয়া খালোঁ আৰু আবেলিলৈকে এয়া বিকি নাই কাৰণে বশিষ্ঠলৈ গৈছোঁ পল্টন বজাৰ মানে এয়া আছিলে মোৰ হেক্টিক এটা 24 আৱাৰ্ছ আজিলৈ ভিডিঅ'টো এইখিনিতে দিছোঁ বাই বাই।